নমস্কাৰ, মই পলাশ কলিতা, লাইফ স্কিলছ কাউন্সিলৰ, কলামনিষ্ট এণ্ড ৰাইটাৰ। আজিৰ এই খণ্ডটিলৈ মই আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আজি মই সফলতা সম্বন্ধে কিছু কথা ক'বলৈ বিচাৰিছোঁ। আচলতে আমি যিকোনো কাম এটা নকৰোঁ কিয়, সেই কামটোত আমি সফল হ'বলৈ বিচাৰোঁ। যদি পেলনীয়া সামগ্ৰী এবিধ আমি ডাষ্টবিন এটালৈ দলিয়াই দিছোঁ, তেনেহ'লে আমি বিচাৰোঁ যে সেই পেলনীয়া সামগ্ৰীবিধ ডাষ্টবিনটোৰ ভিতৰত পৰক। আচলতে তাৰ যোগেদি আমি সফলতাই বিচাৰিছোঁ। কিন্তু এইটো ঠিক যে সফলতা সম্পূৰ্ণৰূপে ব্যক্তিনিষ্ঠ। আচলতে মোৰ কাৰণে যিটো সফলতা, হয়তো আপোনাৰ কাৰণে সেইটো সফলতা নহ'বও পাৰে। হয়তো কিছুমান ব্যক্তিয়ে তেতিয়াহে নিজকে সফল বুলি ভাবিব পাৰে যেতিয়া তেওঁলোকে অজস্ৰ টকা পইচা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে, তেওঁলোকৰ নামী দামী গাড়ী আছে, তেওঁলোকৰ ঘৰ আছে, তেতিয়াহে তেওঁলোকে নিজক সফল বুলি ভাবিছে। বা আন এচাম ব্যক্তি এইধৰণে ভাবিব পাৰে যে তেওঁ যদি কিবা এটা অৰ্থপূৰ্ণ জীৱনত কৰিব পাৰিছে, বা সমাজৰ প্ৰতি কিবা এটা বৰঙণি আগবঢ়াব পাৰিছে, বা দেশৰ কাৰণে কিবা এটা কৰিব পাৰিছে, হয়তো তেওঁৰ কাৰণে সফলতা সেইটোৱে হ'ব পাৰে। বা তেতিয়াহে তেনে এজন ব্যক্তিয়ে নিজকে সফল বুলি ভাবিব পাৰে। বা আন এচাম ব্যক্তি এইধৰণে ভাবিব পাৰে যে তেওঁ ভাল ধৰণে পঢ়া শুনা কৰি এটা ভাল চাকৰি লৈ বিয়া বাৰু পাতি ভাল ঘৰ এটা বনাই সুখেৰে সংসাৰ কৰি থকাটোৱে হয়তো তেওঁৰ কাৰণে সফলতা হ'ব পাৰে। গতিকে এইধৰণে বেলেগ বেলেগ মানুহৰ কাৰণে সফলতা বেলেগ বেলেগ হ'ব পাৰে। কিন্তু এইখিনিতে মই ভাবোঁ যে এটা অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে আমি কিন্তু আমাৰ নিজৰ মতেনো সফলতা কি সেইটো স্পষ্ট হৈ লোৱাটো কিন্তু অতিকৈ জৰুৰী বুলি মই ভাবোঁ। অৰ্থাৎ আমাৰ এইটো কথাই ক'ব খুজিছোঁ যে আমাৰ প্ৰত্যেকৰে যিটো সফলতাৰ সংজ্ঞা, আমি সেই সফলতাৰ সংজ্ঞাটো কিন্তু উলিয়াই ল'ব লাগে। আৰু যদি আমি এই সফলতাৰ সংজ্ঞাটো উলিয়াই ল'ব পাৰিছোঁ, তেনেহ'লে আমাৰ জীৱনটো সুন্দৰভাৱে পৰিচালনা কৰাৰ ক্ষেত্ৰত এইটোৱে আমাক সহায় কৰে। আচলতে বহু মানুহৰ ক্ষেত্ৰত এই কথাটো দেখিবলৈ পোৱা যায় যে বহুতেই হীনমান্যতাত ভোগে। বহু মানুহে ভাবে যে তেওঁৰ একো নাই, কিন্তু অন্য ব্যক্তিসকলৰ বা অন্য মানুহৰ বহুত কিবাকিবি আছে। কিন্তু যেতিয়া আমি এটা নিজৰ এটা সফলতাৰ সংজ্ঞা আমি উলিয়াই ল'ব পাৰিম, বা সেইটো যেতিয়া আমি উলিয়াই ল'ম, আমাৰ তেতিয়া আৰু এই সমস্যাটো নহয়। কাৰণ আমি তেতিয়া নিজেই গম পাম যে মোৰ বোধে আচলতে সফলতানো কি এই কথাটো আমি গম পাম। আৰু যেতিয়া আমি এই কথাটো স্পষ্ট হ'ব পাৰিম, তেতিয়া আমি এই সমস্যাবিলাকৰ পৰা মুক্ত হ'ব পাৰিম। গতিকে সফলতাৰ এটা সংজ্ঞা উলিয়াই লোৱাটো আমাৰ কাৰণে অতিকৈ জৰুৰী কথা। এইখিনিতে মই আপোনাক এটা প্ৰশ্ন কৰিবলৈ বিচাৰিছোঁ যে আপুনি বাৰু নিজকে সফল বুলি ভাবেনে? যেতিয়া মই বহুতকে এই প্ৰশ্নটো সোধোঁ, কিন্তু বহুতেই কি কৰে যে নিজকে সফল বুলি নাভাবে। আমাৰ মানুহৰ এটা কথা এনেকুৱা হয় যে আমি বহুতেই আমি যিটো জীৱনত পোৱা নাই তাত বেছিকৈ ফ'কাছ কৰি থাকোঁ, কিন্তু আমি যিটো জীৱনত পাইছোঁ সেই সম্বন্ধে কিন্তু আমি বেছিভাগ সময়ত চিন্তা নকৰোঁ। কিন্তু মই ভাবোঁ যে আমি প্ৰত্যেকজন ব্যক্তিয়েই কিন্তু একো একোজন সফল ব্যক্তি। মই নিজকে কিন্তু সফল বুলিয়েই ভাবোঁ। আৰু এইকাৰণে মই নিজকে সফল বুলি ভাবোঁ যে যদি মই জীৱনৰ 5 বছৰ পিছলৈকে যাওঁ, তেনেহ'লে আৰু তাত যদি মই চাওঁ যে 5 বছৰ পিছত মই কেনেকুৱা আছিলোঁ আৰু আজি মোৰ কেনেকুৱা ধৰণৰ পৰিৱৰ্তন হৈছে বিভিন্ন দিশৰ পৰা, তেনেহ'লে মই দেখিম যে কিন্তু মই আজি 5 বছৰ পিছতকৈ কিন্তু মই বহুখিনি নিজকে উন্নত কৰিবলৈ সক্ষম হৈছোঁ। আৰু সেই কথাটো আপোনাৰ ক্ষেত্ৰতো হৈছে। আপুনি যদি নিজৰ জীৱনটো 5 বছৰ পিছলৈকে যদি আপুনি ঘূৰি চায় যে 5 বছৰ পিছত আপুনি কেনেকুৱা আছিলে আৰু আজি আপুনি কেনেকুৱা, তেতিয়া দেখিব যে আপোনাৰ নিজৰ জীৱনতো যথেষ্টখিনি পৰিৱৰ্তন হৈছে। কিন্তু মই যেনেকৈ যিধৰণে উল্লেখ কৰিছোঁ যে আমি সেই কথাটো কিন্তু আমি ৰিকগনাইজ নকৰোঁ, সেই কথাটোৰ ওপৰত আমি গুৰুত্ব নিদিওঁ। কিন্তু আমি কেৱল এইটোৱে চাইছোঁ যে আমি জীৱনত কি পোৱা নাই। কিন্তু মই ভাবোঁ যে যদি আমি জীৱনটো সঠিকভাৱে পৰিচালনা কৰিবলগীয়া হয়, তেনেহ'লে কিন্তু আমি এতিয়ালৈকে কি কি সফলতা লাভ কৰিবলৈ সক্ষম হৈছোঁ সেই কথাখিনি কিন্তু উলিয়াই লোৱাটো অতিকৈ জৰুৰী। আৰু নিজকে এই কথাটো ভবাটো অতি জৰুৰী যে আপুনি ইতিমধ্যে এজন সফল ব্যক্তি হয়। যেতিয়া আপুনি নিজকে এজন সফল ব্যক্তি বুলি ভাবিব, তেতিয়াহে আৰু পৰৱৰ্তী পৰ্যায়ত আপোনাৰ সফল হোৱাৰ যিটো সম্ভাৱনা, সেই সফল হোৱাৰ সম্ভাৱনাটো বাঢ়ি আহিব। কিন্তু এইটো ঠিক যে সফলতাৰ কোনো ধৰণৰ লক্ষ্য স্থান নাই। ইংৰাজীত কোৱা হয় যে ছাকচেছ ইজ এ জাৰ্ণি, ছাকচেছ ইজ নট এ ডেষ্টিনেশ্যন।
গতিকে আমি আচলতে আমি যেতিয়া সফলতাৰ কথাটো কৈছোঁ, সফলতা মানে কি, আমি নিজকে উন্নত কৰি গৈ থকা আৰু আমি এই পৃথিৱীখনত যেতিয়ালৈকে জীয়াই থাকিম বা যিমান দিন আমি এই পৃথিৱীখনত আমি জীয়াই থাকিম তেতিয়ালৈকে আমি কি কৰিব লাগিব যে আমি নিজকে উন্নত কৰি গৈ থাকিব লাগিব। গতিকে আমি কেতিয়াও নিজক উন্নত কৰাটো ষ্টপ কৰি দিব নোৱাৰোঁ, আমি নিজকে উন্নত কৰাটো বন্ধ কৰি দিব নোৱাৰোঁ। এই জাৰ্ণিটো আমাৰ কণ্টিনিউ হৈ গৈ থাকিব লাগিব, মৃত্যুৰ আগমুহূৰ্তলৈকে আমি নিজকে উন্নত কৰি গৈ থাকিব লাগিব। আৰু এটা কথা যে মোৰ বোধে আচলতে সফলতা দুই প্ৰকাৰৰ, আভ্যন্তৰীণ সফলতা আৰু বাহ্যিক সফলতা। আমি যেতিয়া আভ্যন্তৰীণ সফলতাৰ কথা কৈছোঁ, আভ্যন্তৰীণ সফলতা মানে হৈছে আমাৰ যিবিলাক আৱেগিক সমস্যা যেনে ষ্ট্ৰেছ, ডিপ্ৰেশ্যন, এংগাৰ, এংজাইটি, এই যিবোৰ সমস্যা, এই সমস্যাবিলাকৰ সৃষ্টি হোৱাৰ লগে লগে আমি কি কৰিছোঁ যে আমি অস্থিৰ হৈ পৰিছোঁ। কিন্তু মই যেতিয়া আভ্যন্তৰীণ সফলতাৰ কথা কৈছোঁ, আমি তাৰ যোগেদি কি কৰিব পাৰিছোঁ যে আমাৰ মনটো বা আমাৰ ভিতৰ জগতখন আমি স্থিৰ কৰি ৰাখিব পাৰিছোঁ আৰু সেইটোৱেই হৈছে আভ্যন্তৰীণ সফলতা। কিন্তু যদি আমি বাহ্যিকভাৱে সফল হ'বলগীয়া হয় তেনেহ'লে মই ভাবোঁ যে পোনপ্ৰথমে কিন্তু আমাক এই আভ্যন্তৰীণ সফলতা লাগিবই আৰু আমি এই আভ্যন্তৰীণ সফলতা অবিহনে কেতিয়াও বাহ্যিক সফলতা লাভ কৰিব নোৱাৰোঁ। যদি আপুনি ভিতৰৰ পৰা অস্থিৰ হৈ আছে তেনেহ'লে আপুনি ভাতকেইটাও ভালকৈ খাব নোৱাৰিব, বা আপুনি যদি ভিতৰৰ পৰা অস্থিৰ হৈ আছে তেনেহ'লে যদি আপুনি এখন বাহন এখন চলাই গৈছে, হয়তো আপুনি এখন বাইক চলাই গৈছে বা গাড়ী এখন চলাই গৈছে, তেনেহ'লে আপুনি সেই কামটো ভালকৈ কৰিব নোৱাৰিব, হয়তো ক'ৰবাত গৈ পেলাই আপুনি খুন্দিয়াই দিব পাৰে। বা এই ধৰণে আমি যিকোনো কামেই নকৰোঁ কিয়, যদি ভিতৰৰ পৰা যদি আমি অস্থিৰ হৈ আছোঁ তেনেহ'লে যিকোনো এটা কামতেই আমি কেতিয়াও সফল হ'ব নোৱাৰোঁ। মই ইতিমধ্যে যিধৰণে কৈছোঁ যে প্ৰত্যেকজন মানুহেই হয়তো সফলতা বুলি কোৱাৰ লগে লগে বা সফল জীৱন বুলি কোৱাৰ লগে লগে বেলেগ বেলেগ ধৰণে ভাবিব পাৰে। প্ৰত্যেকজন মানুহৰেই বেলেগ বেলেগ জীৱনৰ উদ্দেশ্য থাকিব পাৰে বা প্ৰত্যেকজন মানুহৰেই জীৱনত বেলেগ বেলেগ লক্ষ্য থাকিব পাৰে। কিন্তু মই এই কথা ভাবোঁ যে আমাৰ উদ্দেশ্য বা লক্ষ্য যিয়েই নহওক কিয়, আমি যিটো দিশতে আগবাঢ়ি নাযাওঁ কিয় বা যিটো বস্তু আমি প্ৰাপ্তি কৰিবলৈ নিবিচাৰোঁ কিয়, তেনে প্ৰত্যেকটো লক্ষ্যত উপনীত হ'বৰ কাৰণে কিন্তু পোনপ্ৰথমে আমাক এই ইণ্টাৰনেল ছাকচেছ লাগিবই। আচলতে মই ভাবোঁ যে এই যিটো এক্সটাৰ্ণেল ছাকচেছ, সেই এক্সটাৰ্ণেল ছাকচেছটো হৈছে এটা বাই প্ৰডাক্ট। আচলতে আমি যেতিয়া ইণ্টাৰনেলি আমাৰ যিটো ইণ্টাৰনেল ছাকচেছ, আমি যেতিয়া ইণ্টাৰনেলি ষ্টেবল হ'ম বা আমি যেতিয়া ভিতৰৰ পৰা আমি স্থিৰ হৈ থাকিম আৰু স্থিৰ হৈ থাকি পেলাই আমি যেতিয়া আমাৰ লক্ষ্যত উপনীত হ'বৰ কাৰণে কাম কৰি গৈ থাকিম, সেইধৰণে কাম কৰি গৈ থকাৰ লগে লগে বা এটা স্থিৰ মন লৈ আমি আমাৰ লক্ষ্যৰ ফালে ধাৱমান হোৱাৰ লগে লগে বা সেই দিশত আমি একশ্যন লোৱাৰ লগে লগে আচলতে যিটো বাহ্যিক সফলতা, সেই বাহ্যিক সফলতাটো কিন্তু এক আনুষ্ঠানিকতাহে মাথোঁ হৈ থাকে। আচলতে বহু মানুহে যে জীৱনত সফল হ'ব নোৱাৰে তাৰ মূলতে হৈছে যে এইকেইটা কথা, মই যিকেইটা কথা ইতিমধ্যে উল্লেখ কৰিলোঁ যে হয়তো তেনেকুৱা ব্যক্তিসকলৰ বহু সময়ত এটা ডেফিনেশ্যন নাথাকে, ছাকচেছৰ এটা ডেফিনেশ্যন নাথাকে। আৰু দ্বিতীয়তে এই যিটো আভ্যন্তৰীণ সফলতা, এই আভ্যন্তৰীণ সফলতাৰ আহুতি দি পেলাই আচলতে বাহ্যিক সফলতা লাভ কৰিবৰ কাৰণে চেষ্টা কৰে। আৰু যেতিয়াই মানুহে সেইটো কৰিবলৈ চেষ্টা কৰে তেতিয়া কি হয় যে তেওঁ বাহ্যিক সফলতাও লাভ কৰিবলৈ সক্ষম নহয় আৰু নিশ্চিতভাৱে তেওঁ আন্তৰিক সফলতা বা আভ্যন্তৰীণ সফলতাও লাভ কৰিবৰ কাৰণে সক্ষম নহয়। গতিকে এইধৰণে আমি জীৱনত প্ৰকৃত অৰ্থত সফল হ'ব নোৱাৰোঁ। যদি আমি প্ৰকৃত অৰ্থত জীৱনত সফল হ'বলৈ বিচাৰিছোঁ তেনেহ'লে পোনপ্ৰথমতে আমাক ইণ্টাৰনেল বা আভ্যন্তৰীণ সফলতা লাগিব। আৰু যেতিয়া আমি আভ্যন্তৰীণ সফলতা লাভ কৰিবলৈ সক্ষম হ'ম তেনেহ'লে ইয়াৰ লগে লগে আমাৰ যিটো বাহ্যিক সফলতা, সেই বাহ্যিক সফলতা লাভ কৰাৰ যিটো সম্ভাৱনা, সেই সম্ভাৱনা বাঢ়ি আহিব বা আমি বাহ্যিক সফলতা লাভ কৰিবৰ কাৰণে সক্ষম হ'ম।